নমস্কাৰ পুনৰ এটা নতুন ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো অসমৰ দুগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী সৰ্দাৰ দীপেন বৰুৱাদেৱ আৰু আমাৰ অসমৰ সকলোৰে মৰমৰ জুবিন দা সামাজিক মাধ্যমত তেওঁলোকৰ বিষয়ে অলমান চৰ্চা চলি আছে আৰু আজি আমি সেই বিষয়ে কথা পাতিম গতিকে আপোনালোকে ভিডিঅটো শেষলৈকে চাই থাকিব জিলিকি জিলিকা তৰা কাখৰে সৰ্দাৰ দীপেন বৰুৱাদেৱৰ কণ্ঠত এই চিৰসেউজ গীতটিয়ে আমাৰ মনত হৃদয়ত এক বিশেষ স্থান অধিকাৰ কৰি আছে অন্তৰ্মুখী এই শিল্পীগৰাকীয়ে কেতিয়াও বিতৰ্ক নিবিচাৰে নিজৰ সৃষ্টিশীল পৃথিৱীখনত নীৰৱভাৱে সাধনাত ব্যস্ত হৈ থাকে তেওঁ 70-80 দশকত তেওঁৰ জনপ্ৰিয় গীতবোৰেই ব্যাপক সমাদৰ লাভ কৰাই নহয় সেইবোৰ চিৰসেউজ গীত হৈও আজিও সংগীতপ্ৰেমীৰ মনত হেন্দোলনি তুলি আছে হঠাৎ এখন ৰাজহুৱা সভাত কণ্ঠশিল্পী দীপেন বৰুৱাৰ খং উঠিল প্ৰসংগ তেওঁৰেই এটা গীত নলবাৰীৰ এক অনুষ্ঠানত সংগীতানুষ্ঠানৰ পৰিৱেশন কৰিবলৈ যোৱা সৰ্দাৰ দীপেন বৰুৱাদেৱ গৰজি উঠিল ক'লে মই জীয়াই থাকোঁতেই মোৰ গীতবোৰ কোবাই হাত ভৰি ভঙাৰ দৰে কৰি জুবিনে পোষ্টমৰ্টম কৰি পেলালে কিমান ক্ষোভত এগৰাকী শিল্পীয়ে ৰাজহুৱাভাৱে এই ক্ষোভ আৰু অসন্তুষ্টি এনেদৰে ব্যক্ত কৰিব পাৰে তাতে দীপেন বৰুৱাদেৱৰ দৰে ব্যক্তিয়ে 1969 চনত মুক্তিলাভ কৰিছিল ডক্টৰ বেজবৰুৱা নামৰ অসমীয়া বোলছবিখনে সেই ছবিখনৰেই এটা জনপ্ৰিয় গীত আছিল জিলিকি জিলিকা তৰা কাষৰে ৰমেন বৰুৱাদেৱে সংগীত পৰিচালনা কৰা ছবিখনৰ গীতত কণ্ঠদান কৰিছিল সৰ্দাৰ দীপেন বৰুৱাদেৱে ব্ৰজেন বৰুৱাই পৰিচালনা কৰা এই ছবিখনে অসমীয়া ছবিৰ বাণিজ্যিক ধাৰা আৰম্ভ কৰিছিল দীপেন বৰুৱাদেৱে এই ছবিখনৰ জৰিয়তে সংগীত জগতত প্ৰৱেশ কৰিছিল মুঠ 4টা গীত আছিল ছবিখনত 4টা গীতত কণ্ঠদান কৰা শিল্পীসকল আছিল দীপেন বৰুৱাদেৱ নিৰ্মলা মিশ্ৰ ৰেণু বৰুৱা কি নাম দি মাতিম গীতটি লিখিছিল নিৰ্মলা প্ৰভা বৰদলৈয়ে আৰু দীপেন বৰুৱাই নিৰ্মলা মিশ্ৰৰ সৈতে গীতটি গাইছিল ব্ৰজেন বৰুৱাদেৱে লিখা মইনা কোন বিধাতাই সজিলে গীতটো গাইছিল দীপেন বৰুৱাদেৱে সহশিল্পী ৰেণু বৰুৱাৰ সৈতে এলি আহমেদ বাইদেৱে লিখা ফুল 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 শিক্ষক গীতটিৰ শিল্পী আছিল ক্ৰমে দীপেন বৰুৱাৰ লগতে নিৰ্মলা মিশ্ৰ বাইদেউ এই ছবিখনৰ গীতক লৈয়ে অসন্তুষ্ট দীপেন বৰুৱাদেৱ কিয়নো ডক্টৰ বেজবৰুৱাৰ ৰিমেক কৰি ডক্টৰ বেজবৰুৱা টু নামেৰে শেহতীয়াকৈ এখন নতুন ছবি কৰা হ'ল সেই ছবিখনত সানিবিষ্ট কৰা গীতসমূহক লৈ অসন্তুষ্ট দীপেন বৰুৱাদেৱ নলবাৰী মঞ্চত জিলিকি জিলিকা তৰা আকাশৰে গীতটো গাবলৈ লওঁতেই একাংশ দৰ্শকে ডক্টৰ বেজবৰুৱাত জুবিন গাৰ্গে ন ৰূপত গোৱা ধৰণে এই গীতটি গাবলৈ অনুৰোধ কৰাত অপমানিত বোধ কৰে শিল্পীগৰাকীয়ে ডক্টৰ বেজবৰুৱা টু ছবিখনত জিলিকি জিলিকা গীতটো গাইছিলে কণ্ঠশিল্পী জুবিন গাৰ্গে আৰু সেই গীতটি অলপমান শব্দৰ সাল সলনি কৰা হৈছে বুলি দীপেন বৰুৱাদেৱে কয় বহুতৰে প্ৰিয় গায়ক দীপেন বৰুৱাদেৱ যিসকলে তুচ্ছত আছিল দৰে কাৰোবাক ভগৱানৰ শাৰীত তুলি দীপেন বৰুৱাক উদ্দেশ্যি এই ধৰণৰ কথাবোৰ কৈছে তেওঁলোকে জানি থোৱা উচিত যে চিৰসেউজ গীতটি যি পৰিস্থিতিত যাৰ উদ্যোগত শ্ৰাদ্ধ পতা হৈছে তেওঁলোকেও তেওঁৰ দৃষ্টিৰে কথাবোৰ এবাৰ হৃদয়ঙ্গম কৰি চাওক অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গৰ বিৰুদ্ধে অভিযোগ উঠিছে অভিযোগ কৰিছে মূল গীতটিৰ গায়ক সৰ্দাৰ দীপেন বৰুৱাদেৱে তেখেতৰ কণ্ঠেৰে নিগৰিত এটা পৰিচিত গীত বিকৃত কৰাৰ পাছত তেখেত কোনখতে মনে মনে বহি থাকে নতুন ছবিখনৰ গীতত কথাৰ ভুল হৈছে এনে কৰিলে গীতিকাৰক অপমান কৰা হয় তেওঁ ইমানৰ পাছতো কিন্তু অত্যন্ত বিনম্ৰতাৰে কৈছে অভিযোগ মোৰ একো নাই আমি জীয়াই থাকোঁতে কথাবোৰ এবাৰ সুধি চালে ভাল আছিল একো নকলেও তেওঁৰ এটা কথাই যথেষ্ট অকণমান দিগদাৰ পাইছোঁ দীপেন বৰুৱাদেৱে দুখ প্ৰকাশ কৰি কয় যে মোৰ গীতবোৰ কোবাই মেলি হাত ভৰি ভঙাৰ দৰে কৰা হ'ল আৱেগিক হৈ তেওঁ লগতে কয় যে মৃত্যুৰ আগতে সেইবিলাক চাই যোৱাৰ ইচ্ছা নাছিল অসহায় হৈ তেওঁ আৰু ক'লে উপায় নাই কি কৰিম কাৰো অনুমতি নোলোৱাকৈ কৰিছে আমাৰ ওচৰলৈ আহিলে আমি কৈ দিলোঁহেঁতেন এইটো এনেকৈ কৰিবা সেইটো তেনেকৈ কৰিবা এগৰাকী প্ৰতিষ্ঠিত শিল্পীয়ে নিজৰ সৃষ্টিক আনে বিকৃত কৰাৰ দুখত মিৰমান হৈ পৰিছে উল্লেখ্য যে এই নতুন গীতটোত কণ্ঠদান কৰিছে আমাৰ সকলোৰে মৰমৰ জুবিন গাৰ্গে তাত কিছু সংলগ্ন কৰি নিজস্ব ধৰণেৰে সজোৱা হৈছে সেই প্ৰতিক্ৰিয়া ব্যক্ত কৰাৰ বাবে এছামে সমালোচনাৰে থকা সৰকা কৰিছে দীপেন বৰুৱাদেৱক তেখেতৰ দৰে এগৰাকী জ্যেষ্ঠ শিল্পীক অভদ্ৰ ভাষাৰে গালি গালাজ কৰিছে এছামে বহুতে সামাজিক মাধ্যমত দীপেন বৰুৱা কোন হয় বুলি প্ৰশ্ন কৰিছে আৰু সেইসকলে জানি লওক যে দীপেন বৰুৱা এজন অসমৰ প্ৰতিষ্ঠিত শিল্পীৰ লগতে এগৰাকী স্বনামধন্য ব্যক্তি শিষ্টাচাৰহীনভাৱে জুবিন গাৰ্গৰ লগত দীপেন বৰুৱাদেৱৰ তুলনা কৰাসকলে এটা কথাই জানি থওক অসমীয়া চিনেমাৰ সোণালী সময়খিনিৰ সৰ্বজনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱাদেৱ আছিল
অসমীয়া সংগীত জগতত 54 বছৰ সম্পূৰ্ণ কৰা এইগৰাকী কণ্ঠশিল্পীৰ অবিহনে অসমীয়া সংগীত জগতৰ ইতিহাস সম্পূৰ্ণ কৰিব নোৱাৰি।